আৰু কেনেকৈ লাগিছে আয়োজন চাই ভাল লাগিছে আৰু তোমালোকে পঢ়া স্কুলখনৰ নামটো কি ৰামদিয়া সদা মাধ্যমিক বিদ্যালয় আৰু কিমানত পঢ়ি আছা তোমালোক সেকেন্ড ইয়াৰ সেকেন্ড ইয়াৰত আৰু তোমাৰ নাইনত তোমাৰ নামটো শ্রী ভূমিকা কলিতা হাই ফ্ৰেণ্ডছ নমস্কাৰ এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল আপোনালোক সকলোৱে ভালে কুশলে থকাৰ কামনাৰে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বলক আপোনালোকক পলাশবাৰী ৰাস মহোৎসৱৰ প্ৰস্তুতি দেখুৱালোঁ শুৱালকুছি ৰাস মহোৎসৱৰ প্ৰস্তুতি দেখুৱালোঁ আৰু আজি আপোনালোকক এনেকুৱা এটা ৰাস মহোৎসৱৰ প্ৰস্তুতি দেখুৱাবলৈ গৈ আছোঁ যিটো নামনি অসমৰ সকলোতকৈ পুৰণি ৰাস মহোৎসৱ আৰু এইবাৰ তাত 121 সংখ্যক ৰাস মহোৎসৱ পালন কৰা হ'ব আৰু সেইটো ঠাইত সত্ৰ নগৰী হিচাপেও জনা যায় আৰু সেই ঠাইটোৰ বিষয়ে জানিবলৈ আপোনালোকে ভিডিঅ'টো চাই থাকক আপোনালোকৰো ভাল লাগিব 121 বছৰীয়া ৰাস মহোৎসৱটো চাই আৰু ফ্ৰেণ্ডছ এতিয়া আহি পালোঁ আমি ৰামদিয়া আৰু ৰামদিয়াৰ এই গেটটো চাওক আমাক ধুনীয়াকৈ আদৰি আছে আৰু এইটো হ'ল মাছকুৰি আদৰ্শ গাঁও ৰামদিয়া ৰামদিয়া গাঁৱৰ এইটো প্ৰৱেশ গেট আৰু এতিয়া ফ্ৰেণ্ডছ ফাইনেলি আহি পালোঁ অসমৰ এটা খুবেই পুৰণি ৰাস মহোৎসৱৰ ঠাইলৈ আৰু এইটো হ'ল ৰামদিয়া ৰাস মহোৎসৱ আৰু যিটো এইখিনি ঠাই আছে এইখিনি হোটেলি খোলা বুলি কোৱা হয় আৰু এতিয়া ৰাস মহোৎসৱৰ কাৰণে পূৰ্ণ আয়োজন চলি আছে প্ৰস্তুতি চলি আছে আৰু এতিয়া ভিতৰৰ ফালে গৈ আপোনালোকক ধুনীয়াকৈ দেখুৱাইছোঁ এইটো হ'ল ৰামদিয়া সামূহিক ৰাস উৎসৱ ভৱন আৰু হিত সাধিনী সভা ৰামদিয়া আৰু ফ্ৰেণ্ডছ এইফালে চাওক মাটিৰ মূৰ্তিবিলাক শুকাবলৈ দিছে বাহিৰত আৰু ফ্ৰেণ্ডছ এতিয়া আপোনালোকক দেখুৱাই আছোঁ ৰামদিয়া ৰাস মহোৎসৱত আকৰ্ষণীয় মানে বিশেষভাৱে প্ৰধান প্ৰধান বস্তুসমূহ কি কি থাকিব ৰামদিয়া ৰাস মহোৎসৱত ইয়াতে চাওক আনন্দ মেলা জীৱন্ত ৰাসলীলা উপহাৰ কুপন থিয়েটাৰ সূৰ্য থাকিব চলন্ত প্ৰতিমা থাকিব বাৰে ৰহণীয়া সাংস্কৃতিক অনুষ্ঠান নৃত্য প্ৰতিযোগিতা আৰু সাংস্কৃতিক সন্ধিয়া থাকিব এই ৰাস মহোৎসৱত আৰু যদি আপোনালোকে যোগাযোগ কৰিব বিচাৰে এই তিনিটা নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে আৰু ফ্ৰেণ্ডছ এইটো হ'ল ৰামদিয়াৰ ৰাস উৎসৱ ভৱনটো আৰু ইয়াতে এতিয়া ৰাসৰ পূৰ্ণ প্ৰস্তুতি চলি আছে আৰু এইখিনি বস্তু আপোনালোকক দেখুৱাৰ আগতে ইয়াৰ ৰাস মহোৎসৱ পালন কৰা কমিটিৰ সৈতে কিছু ৰাসৰ প্ৰস্তুতি সম্পৰ্কে জানি ল'বলক আৰু ফ্ৰেণ্ডছ এতিয়া আছোঁ মই ৰামদিয়া ৰাস মহোৎসৱৰ কাৰ্যালয়ত আৰু কাৰ্যালয়ৰ তৰফৰ পৰা নিমন্ত্ৰণ দিছে মোক আৰু ইয়াতে ৰাসৰ সম্পূৰ্ণ বিৱৰণী ইয়াতে আছে আৰু কাৰ্যালয়ৰ পৰা এই ৰাস মহোৎসৱৰ বিষয়ে জানি ল'ম আৰু ফ্ৰেণ্ডছ ৰামদিয়া ৰাস মহোৎসৱৰ ইয়াতে কিছুমান কাৰ্যকৰ্তা আছে আৰু দাদা আপুনি কিভাৱে জড়িত হৈ আছে মই ৰাস মহোৎসৱ উদযাপন কমিটিৰ কাৰ্যকৰী সভাপতি মূল সভাপতি সুমন হৰিপ্ৰিয় আমাৰ সমষ্টিৰ বিজয়ী আৰু এই অকল আমাৰ সাহিত্য বিভাগত আছে ডেকৰেশ্যন আমাৰ এই একেত আছে আমাৰ সাংস্কৃতিক বিভাগ এয়া আমাৰ প্ৰচাৰ বিভাগ আৰু আমাৰ বিভিন্ন ধৰণৰ একেসকলে কাম কৰি আছে ধুনীয়াকৈ আৰু দাদা মই গম পাইছোঁ এই ৰামদিয়া ৰাস মহোৎসৱটো এইবাৰ 221 বছৰীয়া সংখ্যক 121 বছৰীয়া সংখ্যক হিচাপে পালন কৰা হ'ব গতিকে এইটো অসমৰ এটা খুবেই প্ৰাচীন ৰাস মহোৎসৱ পালন কৰা হৈছে আৰু এই সম্পৰ্কে আপোনাৰ অনুভৱটো কেনেকুৱা আচ্ছা অনুভৱ মানে আমাৰ ৰামদিয়া এই মূল অনুষ্ঠানটো হ'ল ৰামদিয়া ইটাৰণীয় পৰা আমাৰ বৃহত্তৰ ৰামদিয়াৰ 24টা চুবুৰী লগ লাগি ইয়াত আমাৰ এই ৰাস মহোৎসৱ ইতিমধ্যে শতবৰ্ষ কেতিয়াবাই অতিক্ৰম কৰিছে আৰু নামনি অসমৰ এই ৰাসখনে আটাইতকৈ পুৰণা ৰাস নামনি ইয়াত আমাৰ সত্ৰনগৰী বুলিও কওঁ ৰামদিয়াত ইয়াত প্ৰায় 27খন সত্ৰ আছে মহাপৰিকীয়া দামোদৰীয়া চৈতন্য দেৱী হৰিদেৱী এনেকুৱা আছে গতিকে আমি আপুনি কি বনাই আছে এইটো গোপাল গোপাল বনাই আছে এইফালে খেৰেৰে বনাই আছে আৰু এইফালে মূৰ্তিৰ কাম চলি আছে দাদা এইটো কি প্ৰতিমা হ'ব এইটো ভকত ভকত এইটো কি মূৰ্তি দাদা এইটো কৃষ্ণ আছে কৃষ্ণৰ লগত তাৰ চকাকেইটা আছে আৰু এইটো এইফালে হ'ল এইটো ৰাস মহোৎসৱৰ ভৱনৰ এইটো মেইন মন্দিৰটো আৰু ইয়াত বোলে প্ৰতি বৃহস্পতিবাৰে বৃহস্পতিবাৰে ভাগৱত পাঠ হয় এইফালে বিভিন্ন ধৰণৰ মূৰ্তিবিলাক আছে এইফালে
মূর্তি বিলাকৰ কাম চলি আছে। আৰু ফ্ৰেণ্ডছ এই ফালৰ পৰা এটা ভাল লগা দৃশ্যটো চাওক। এই ফালে এনেকৈ ধুনীয়াকৈ এনেকৈ আছে আৰু ইয়াতে সত্ৰবিলাকৰ নাম আছে। এইখিনি এৰিয়াত যিমান সত্ৰ আছে সত্ৰবিলাকৰ ইয়াতে প্ৰতিটো সত্ৰৰ নাম তাত লিখা আছে। শ্ৰী শ্ৰী ঢোলা সত্ৰ ঢোলাপাৰা, এইটো শ্ৰী শিশুৰ সত্ৰ মাছকুৰি নামপাৰা, সেইটো হ'ল শ্ৰী বাসুদেৱ সত্ৰ মাছকুৰি নামপাৰা, এনেকৈ বিভিন্ন সত্ৰ ইয়াতে নাম লিখা আছে। আৰু এইফালে ৰাসৰ প্ৰস্তুতি চলি আছে। বাবু কোন ক্লাছত পঢ়া? ছেভেনত। আৰু স্কুলটো ক'ত তোমাৰ? এইটো আৰু ইয়াৰ ৰাস মহোৎসৱৰ একেবাৰে ওচৰতে স্কুলটো আছে। আৰু এতিয়া ৰাস হোৱা ঠাইটো চাব আহিছা নেকি? এফালে হৈ আছে প্ৰতিমা সজোৱাৰ কামখিনি, এফালে এনেকৈ হৈ আছে, এফালে বিভিন্ন ধৰণৰ প্ৰতিমা এইফালে সজোৱাৰ কাম হৈ আছে। আৰু এইবাৰ বোলে এইফালে ইলেক্ট্ৰিকেল মানে নিজে নিজে চলি থকা মূৰ্তিও এইফালে এইবাৰ স্থাপন কৰিব। আৰু ফ্ৰেণ্ডছ এইফালে হৈ আছে যন্ত্ৰ চালিত মূৰ্তিৰ কাম। এইফালেতো এইটো কি দাদা, কংশ নেকি? এইফালে চাওক যন্ত্ৰ, এইফালে তলৰ ফালে যন্ত্ৰ লগোৱা আছে আৰু এইটো যন্ত্ৰ চালিত মূৰ্তি হ'ব। এইটো কৃষ্ণ আৰু কৃষ্ণ এইটো কোনোবা সৰক বধ কৰি থকাৰ ধুনীয়াকৈ দৃশ্যটো দেখুৱাই আছে। আৰু এইফালে এনেকৈ বিভিন্ন ধৰণৰ মূৰ্তি ৰখাৰ স্থানবিলাক এইফালে এনেকৈ বনাই আছে। নিজে নিজে চলা ফুৰা কৰা মূৰ্তিৰ কাম চলি আছে। আৰু দাদা এইটো কি হ'ব? এইটো বসুদেৱ, এইটো বসুদেৱ। আৰু মাইনাহঁতে আহিছে, মাইনাহঁত ৰাস চাব আহিছ, ৰাসটো যি প্ৰস্তুতি চলি আছে। আৰু তোমালোকৰ স্কুলটো ইয়াতে ওচৰতে ন, আৰু সেইকাৰণে চাবলৈ বহুত সুবিধা হয়। আৰু তোমালোকে কি কি ক্লাছত পঢ়ি আছা? সকলোবোৰ এইটতে। আৰু নামবিলাক একফালৰ পৰা কৈ যোৱাচোন। তোমালোক সকলোলৈকে ৰাসৰ শুভেচ্ছা থাকে। হ'ব, এই ৰাসৰ কামবোৰ চাই কেনেকুৱা লাগিছে? ভাল লাগিছে। আৰু ৰাস চাব আহিবা নে নাই? আহিম। আৰু তোমাৰ নামটো কি? আৰু তোমাৰ নাম? কিমানত পঢ়া তোমালোকে? ক্লাছ এইট। আৰু তোমালোকে পঢ়া স্কুলখনৰ নামটো কি? ইয়াতে যন্ত্ৰচালিত ইয়াতে মূৰ্তি স্থাপন কৰা হ'ব। আৰু এইবাৰ বিশেষভাৱে ইয়াতে বনোৱা হৈছে। আৰু ইয়াত পানী আছে, ইয়াতে পানী আছে, তেনেকুৱা কিছুমান ধুনীয়া ইয়াতে যন্ত্ৰচালিত মূৰ্তি আপোনালোকে যদি আহে ইয়াত দেখিবলৈ পাব। এইবিলাক হ'ল যন্ত্ৰ, যিবিলাক যন্ত্ৰৰ সহায়ত মূৰ্তিবিলাক চলি থাকে। ৰাস হোৱা ঠাইটোৰ একেবাৰে ওচৰতে দুখন বিদ্যালয় আছে। এইফালে এখন বিদ্যালয় আছে আৰু এইফালে এখন বিদ্যালয় আছে। আৰু বিদ্যালয় আছে যিহেতু যেতিয়া জিৰণি দিয়ে, জিৰণিৰ সময়ত ল'ৰা ছোৱালীবোৰে ইয়াতে আহি এনেকৈ ৰাসৰ প্ৰস্তুতিবোৰ ধুনীয়াকৈ চাই আছে। এতিয়া আছে আনন্দ মেলা, আনন্দ মেলাৰ কাম। আনন্দ মেলা হ'ব না দাদা এইটো? আৰু ইয়াতে কি কি থাকিব আনন্দ মেলাত? আনন্দ মেলাত বহুত কিছু থাকিব, মানে চাকৰি থাকিব, ঘৰৰ ল'ৰা ছোৱালী মানে ক্ৰিকেট থাকিব, বহুত কিছু থাকিব ন। আৰু ইয়াতে আনন্দ মেলাৰ প্ৰস্তুতি চলি আছে এইফালে। তো ফ্ৰেণ্ডছ হওক, আনন্দ মেলাৰ কাৰণে ইয়াত পূৰ্ণ প্ৰস্তুতি চলি আছে। আৰু এইটো এইটো কি হ'ব? এইটো কি ব্ৰেক ডেন্স নে কি কয় যে সেইটো গাড়ী, সেইটো হ'ব না? আৰু আৰু তুমি ইয়াতে কি কৰি থাকা? এইবিলাক বনৰ ফ্ৰেণ্ডছ, এইফালেতো আনন্দ মেলাৰ ধুনীয়াকৈ কাম চলি আছে। আৰু কিছুমান ঠাইত চাওক এইবাৰ ৰাসৰ আৰম্ভণি, কিছুমান ঠাইত 7 তাৰিখে, কিছুমান ঠাইত 8 তাৰিখে, আৰু এইবাৰ ৰামদিয়াত 6 তাৰিখৰ পৰা অলপ আগতীয়াকৈ ইয়াত ৰাস আৰম্ভ হ'ব। আৰু ৰামদিয়াত আহি কিছুমান নজনা কথা জানিছোঁ। আৰু ৰামদিয়াত বোলে মুঠ 27টা সত্ৰ আছে এইখিনি এৰিয়াত, আৰু সেইকাৰণে ৰামদিয়াক সত্ৰ নগৰী বুলিও জানে। এটা নতুন কথা জানিলোঁ ৰামদিয়াত আহি। এইফালৰ পৰা চাওক ৰামদিয়াৰ যিটো ৰাস উৎসৱ ভৱনটো আছে, এইফালৰ পৰা কেনেকুৱা এটা ভিউ দেখিবলৈ পায়। সেইফালে সত্ৰবোৰৰ নাম ধুনীয়াকৈ লাইন লাইনকৈ লিখা আছে। আৰু এইটো হ'ল মণ্ডপটো, যাতে ৰাস মহোৎসৱৰ যিটো ফিল্ড আছে, ফিল্ডটোৰ একেবাৰে ওচৰতে এটা বিদ্যালয় আছে। আৰু বিদ্যালয়টোৰ কিছুমান ভাইটিক ইয়াতে লগ পাইছোঁ আৰু লগ পাই খুবেই ভাল লাগিছে। আৰু তোমালোকৰ স্কুলৰ একেবাৰে ওচৰতে যে ৰাস হৈ আছে, কেনেকুৱা লাগিছে? আৰু সকলোৱে ৰাস চাব আহিব নে নাই? ৰাসৰ শুভেচ্ছা থাকিল সকলোলৈকে।
ভন্টি হতে আর কেনে লাগিছে আয়োজন চাই ভাল লাগিছে আর তোমালকে পড়া স্কুলখনের নামটো কি রামদিয়া সদা মানে বিদ্যালয় কিমানত পড়ি আছে তোমালক সেকেন্ড ইয়ার সেকেন্ড ইয়ার আর তোমার নাইনত তোমার নামটো শ্রী ভূমিকা কলিতা আর তোমার নামটো শ্রী নিশিতা ডেকা আর তোমার শ্রী পরিণীতা ডেকা আর তোমালক সকল লৈকে রাখ মহোৎসবর বহুত বহুত আন্তরিক শুভেচ্ছা জানালো রাখর পূর্ণ আয়োজন চলি আছে দাদা কেনে এবার রাখ ভালে ভালে আর দাদা সকলে ইয়াত মূর্তিবিল রখা হব না এফালে আর এফালে বিভিন্ন ধরনের মৃন্ময় মূর্তিবিল রখার কারণে এফালে কাম চলি আছে আর ফ্রেন্ডস আপনাদের যদি এই রামদিয়া মহোৎসবত রাখ মহোৎসবত প্রতিমা বা ভোগ দান দিব বিচাৰে তেনেহলে ইয়াত সম্পূর্ণ বিবরণ লিখা আছে আপনাদের ইয়াত যোগাযোগ করব পাৰিব কমিটির হৈতে ইয়াতে তলত ফোন নম্বর দিয়া আছে আপনাদের ইয়াত ধুনিয়াকে যোগাযোগ করব পাৰিব যে নৃত্য প্রতিযোগিতার পুরস্কার সমূহর বিবরণ আর কোনে কি দাতা আছে তেওঁলোকৰ নাম ইয়াত ধুনিয়াকে লিখা আছে ফ্রেন্ডস আজির ভিডিওটো ইমানতে সমাপ্ত করলো আর রামদিয়ালৈ আহি খুবই ভাল লাগিল যদি আপনাদের ভিডিওটো ভাল লাগিছে তেনেহলে লাইক কমেন্ট শেয়ার করে দিব আর চ্যানেলটো সাবস্ক্রাইব করবলৈ মুঠেই নাপাহৰিব।